নমস্কাৰ ক্ৰেক আছাম এক্সাম ইউটিউব চেনেলটোলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি বাৰ হাজাৰ ছশটা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নতুন পদ মুকলি হৈছে তাই লিখিত পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ আজি কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছোঁ গতিকে পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহকচোন আৰু যদি আপোনালোকে আমাৰ ইজি গাইড নামৰ দ্বিতীয় ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোত ক্লিক কৰি আমাৰ এই দ্বিতীয় ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে হোৱাট ইজ দ্য ন নেম অফ দ্যা ষ্টেট ফ্লাৱাৰ অফ আছাম অসমৰ ৰাজ্যিক ফুলটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি অসমৰ ৰাজ্যিক ফুলটোৰ নাম হ'ল কপৌ ফুল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ষ্টেট ফ্ৰুইট অফ আছাম অসমৰ ৰাজ্যিক ফলটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অসমৰ ৰাজ্যিক ফলটোৰ নাম হ'ল কাজিনেমু নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ষ্টেট ট্ৰি অফ আছাম অসমৰ ৰাজ্যিক গছজোপাৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অসমৰ ৰাজ্যিক গছজোপাৰ নাম হ'ল হলুংগছ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ষ্টেট বাৰ্ড অফ আছাম অসমৰ ৰাজ্যিক চৰাইটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অসমৰ ৰাজ্যিক চৰাইটোৰ নাম হ'ল দেওহা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ষ্টেট এনথেম অফ আছাম অসমৰ জাতীয় সংগীতটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ অসমৰ জাতীয় সংগীতটোৰ নাম হ'ল অমুৰ আপোনাৰ দেশ ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে এইখন আমাৰ চেনেলৰ তৰফৰ পৰা আঠ হাজাৰতকৈও অধিক প্ৰশ্নৰে সম্পূৰ্ণ পাঠ্যক্ৰম অনুসৰি প্ৰস্তুত কৰা বেষ্ট ই গাইডবুক হয় আৰু অসম চৰকাৰৰ পৰা মুকলি কৰা বাৰ হাজাৰ ছশটা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নতুন পদৰ লিখিত পৰীক্ষাৰ বাবে এই ই বুকখন খুবেই প্ৰয়োজনীয় হ'ব আৰু আমাৰ বিশ্বাস আছে যে এই ই বুকখনৰ পৰা এই পৰীক্ষাত ভালেখিনি প্ৰশ্ন কমন আহিব গতিকে যদি আপুনি এই ই বুকখন ডাউনলোড কৰিব বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোত ক্লিক কৰি অতি কম মূল্যত ডাউনলোড কৰি ল'ব পাৰে ধন্যবাদ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ন নেইম অফব দ্য ষ্টেট ডান্স অফ আছাম অসমৰ ৰাজ্যিক নৃত্যটোৰ নাম কি ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ অসমৰ ৰাজ্যিক নৃত্যটোৰ নাম হ'ল বিহু নৃত্য নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ষ্টেট মট অফ আছাম অসমৰ ৰাজ্যিক মূল মন্ত্ৰটো কি ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি অসমৰ ৰাজ্যিক মূল মন্ত্ৰটো হ'ল জয় আই অসম নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য অফিচিয়েল লেংগুৱেজ অফ আছাম অসমৰ চৰকাৰী ভাষাটো কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অসমৰ চৰকাৰী ভাষাটো হ'ল অসমীয়া ভাষা নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ষ্টেট এনিমেল অফ আছাম অসমৰ ৰাজ্যিক জন্তুটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি অসমৰ ৰাজ্যিক জন্তুটোৰ নাম হ'ল এশিঙীয়া গড় নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটচেয়াৰ ৱাজ দ্য বড়ো সাহিত্য সভা ফাউণ্ডেড কোন চনত বড়ো সাহিত্য সভা প্ৰতিষ্ঠা কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ঊনৈছশ বাৱন্ন চনৰ ষোল্ল নৱেম্বৰ তাৰিখে বড়ো সাহিত্য সভা প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অৱ দ্য বড়ো সাহিত্য সভা বড়ো সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি বড়ো সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি আছিল জয়ভদ্ৰ হাগজেৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হু আজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী অৱ দ্য বড়ো সাহিত্য সভা বড়ো সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি বড়ো সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক আছিল সনাৰাম থাউচেন নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য এপ্ৰক্সিমেট টেম্পাৰেচাৰ অব দ্য চান্স ছাৰ্ফেচ সূৰ্যৰ পৃষ্ঠৰ আনুমানিক উষ্ণতা কিমান ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ সূৰ্যৰ পৃষ্ঠৰ আনুমানিক উষ্ণতা প্ৰায় ছয় হাজাৰ ডিগ্ৰী ছেলচিয়াছ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য ফিল্ড হুৱেৰ জয়মতী ৱাজ পানিষ্ট জয়মতী শাস্তিদা পথাৰখনৰ নাম কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ সতি জয়মতী শাস্তিদা পথাৰখনৰ নাম আছিল জেৰেঙা পথাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ দ্য টলেষ্ট বিল্ডিং ইন দ্য ৱৰ্ল্ড বৰ্তমান পৃথিৱীৰ আটাইতকৈ উচ্চতম অট্টালিকা কোনটো ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ বৰ্তমান পৃথিৱীৰ আটাইতকৈ উচ্চতম অট্টালিকাটো হ'ল বুৰ্জ খালিফা নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেট ইজ দ্য বুৰ্জ খলিফা দ্য টলেষ্ট বিল্ডিং ইন দ্য ৱৰ্ল্ড বৰ্তমান পৃথিৱীৰ আটাইতকৈ উচ্চতম অট্টালিকা বুৰ্জ খলিফা ক'ত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি বৰ্তমান পৃথিৱীৰ আটাইতকৈ উচ্চতম অট্টালিকা ইউনাইটেড আৰৱ এমিৰেটছৰ ডুবাইত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ দ্য লাৰ্জেষ্ট এণ্ড লংগেষ্ট ৰিভাৰ ইন নৰ্থ ইষ্ট ইণ্ডিয়া উত্তৰ পূব ভাৰতৰ আটাইতকৈ ডাঙৰ আৰু দীঘল নদী কোনখন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ উত্তৰ পূব ভাৰতৰ আটাইতকৈ ডাঙৰ আৰু দীঘল নদীখনৰ নাম হ'ল ব্ৰহ্মপুত্ৰ নদী নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অৱ দ্য এইট ষ্টেট ইন নৰ্থ ইষ্ট ইণ্ডিয়া উত্তৰ পূব ভাৰতৰ অষ্টম ৰাজ্যখনৰ নাম কি ইয়াত দিয়াৰ থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই উত্তৰ পূব ভাৰতৰ অষ্টম ৰাজ্যখনৰ নাম হ'ল ছিকিম নেক্সট কুৱেশ্যনটো দিয়া আছে ত্ৰিপুৰা চেৰছ বৰ্ডাৰ উইথ হুইটছ কাউণ্ট্ৰি ত্ৰিপুৰাই কোনখন দেশৰ সৈতে সীমান্ত ভাগ কৰে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি ত্ৰিপুৰাই বাংলাদেশৰ সৈতে নিজৰ সীমান্ত ভাগ কৰে নেক্সট কুৱেশ্যনটো দিয়া আছে হুইটছ চিটি ইন ইণ্ডিয়া ইজ নন এজ দ্য স্কটলেণ্ড অৱ দ্য ইষ্ট ভাৰতৰ কোনখন চহৰত পূবৰ স্কটলেণ্ড বুলি জনা যায় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দেই ভাৰতৰ মেঘালয়ৰ শ্বিলং চহৰখনক পূৱৰ স্কটলেণ্ড বুলি জনা যায় নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ৱাজ দ্য কেপিটেল অফ আছাম ডিউৰিং দ্য ব্ৰিটিছ ৰুল ব্ৰিটিছ ৰাজত্ব কালত অসমৰ ৰাজধানী কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ব্ৰিটিছ ৰাজত্ব কালত অসমৰ ৰাজধানী আছিল শ্বিলং নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেৰ ইজ নাথুলাপাছ লোকেটেড ইন ইণ্ডিয়া নাথুলাপাছ ভাৰতৰ ক'ত অৱস্থিত ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি নাথুলাপাছ ভাৰতৰ ছিকিম ৰাজ্যখনৰ ইষ্ট ছিকিম জিলাখনত অৱস্থিত নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱেৰ ইজ দ্য হৰ্ণবিল ফেভেল চেলিব্ৰেটেড হৰ্ণবিল উৎসৱ ক'ত উদযাপন কৰা হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ হৰ্ণবিল উৎসৱ ভাৰতৰ নাগালেণ্ড ৰাজ্যখনত উদযাপন কৰা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হু গেভ গোপীনাথ বৰদলৈ দ্য লোকপ্ৰিয় টাইটেল কোনে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধিত দিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি জয়ৰাম দাস দৌলতৰামে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধিত দিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ব্ৰাইটেষ্ট প্লেনেট ইন আৱাৰ চ'লাৰ ছিষ্টেম আমাৰ সৌৰজগতৰ আটাইতকৈ উজ্জ্বল গ্ৰহটোৰ নাম কি ইয়াত থকা অপ চঞ্চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ আমাৰ সৌৰজগতৰ আটাইতকৈ উজ্জ্বল গ্ৰহটোৰ নাম হ'ল শুক্ৰ গ্ৰহ নেক্সট কুৱেশ্যনটো দি আছে হুইচ প্লেনেট ইজ কল্ড দ্য ৰেড প্লেনেট কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয় ইয়াত দিয়া থকা অপ চঞ্চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি মংগল গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয় আজিৰ ভিডিঅ'টোত এইখিনিয়ে প্ৰশ্ন আছিল আকৌ লগ পাওঁ আপোনালোকক অন্য এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে গুড বাই